তোমার ক্যামেরার মা ব্যস্ত নাকি? নমস্কাৰ সকলোকে, গুড ইভিনিং। মণিমা ভাৰতী হাই বা গুড ইভিনিং লিখিছা, গুড ইভিনিং। এতিয়া লাইভটো জাষ্ট ষ্টাৰ্ট কৰিছিলোঁ, লাইভটো ষ্টাৰ্ট কৰোঁতেই পটককৈ ডিছকানেক্ট হৈ গ'ল কিবা কাৰণত, নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে চাগে। সেইটো কাৰণে আকৌ আৰম্ভ কৰিছোঁ পুনৰ, শ্বেয়াৰ কৰি দিলোঁ বা থেংক ইউ। মোৰ ভইচটো ঠিকে আছেনে, অডিঅ' ভিডিঅ' সকলো ঠিকে আছেনে জনাব। ময়ো অলপ শ্বেয়াৰ কৰি লৈছো, পটাপট কেইযোৰমান কাপোৰ দেখাওঁ, খুব এটা কাপোৰ উলিওৱা নাই। অল ক্লিয়াৰ লিখিছা, ঠিক আছে, মই আৰম্ভ কৰিছো লাইভটো। খুব ধুনীয়া কালাৰ এটা লৈ পেলাই আৰম্ভ কৰিছো, এ চি কটনৰ কাপোৰ হয়, খুব ধুনীয়া হয়। কালাৰটো হল ৱাইন কালাৰ, তাতে পিংক কালাৰৰ এনেধৰণে ফুল আছে। কাপোৰযোৰ খুলি দেখাই দিছো ধুনীয়াকৈ। এইযোৰ হল এ চি কটনৰ কাপোৰ হয়, লগতে ৱাইন কালাৰত পিংক সূতা এনেধৰণে বুটা আছে কাপোৰযোৰত, আৰু লগতে এইটো আঁচল, আঁচলটো খুব ধুনীয়াকৈ পিংক সূতাৰ কাম কৰা হৈছে। আৰু লগতে থাকিব এইকেইটা চাইড পাৰি, লগতে থাকিব এইকেইটা চাইড পাৰি, আৰু এখন মেখেলা। মেখেলাখন যথেষ্ট আহল বহল, সকলো ধৰণৰ মানুহে পিন্ধিব পৰা আজিকালি আহল বহল থাকে। আৰু লগতে এইটো ব্লাউজৰ পিচ, এইযোৰ 1350 টকা ল'ব পাৰিব, 1350 এই কাপোৰযোৰ ল'ব পাৰিব। আৰু এইযোৰ একেই প্ৰাইজৰ এ চি কটনৰ কাপোৰেই দেখাই দিছো, য়েল্ল' কালাৰৰ এনেধৰণে বুটা আছে, য়েল্ল' কালাৰত এনেধৰণে বুটা আছে, এ চি কটনেই হয় এইযোৰ। আৰু লগতে কফি সূতাৰ এনেধৰণে কাম কৰা আছে, কফি সূতাৰ এনেধৰণে কাম কৰা আছে। আৰু এইকেইটা হ'ল ইয়াৰে চাইড পাৰি, এইকেইটা ইয়াৰে চাইড পাৰি। আৰু লগতে এইখন মেখেলা দেখাইছো, এইখন হ'ল ইয়াৰে মেখেলা, আৰু এইটো ব্লাউজৰ পাৰি, এটা ব্লাউজত ধুনীয়াকৈ পাৰি থাকিব, এইযোৰো 1350 ল'ব পাৰিব। আৰু এইযোৰ একেটা প্ৰাইজৰে কাপোৰ দেখাই দিছো, কালাৰটো খুব ধুনীয়া, এইটো কালাৰটো খুবেই ধুনীয়া হয়। এ চি কটনৰ কাপোৰ হয়, কালাৰটো খুব ধুনীয়া হয়। ববিতা দেৱীয়ে লিখিছে, গুড ইভিনিং, আহি গলো, থেংক ইউ, গুড ইভিনিং। এইযোৰ এ চি কটনৰ কাপোৰ হয়, এইযোৰ এ চি কটনৰ কাপোৰ হয়, এনেধৰণে ব্লু সূতাৰ কাম আছে। আৰু লগতে এইখন মেখেলা, মেখেলাখনতো নীলা ৰঙৰ এনেধৰণে কাম কৰা আছে। আৰু লগতে এইকেইটা চাইড পাৰি আৰু ব্লাউজত এটা পাৰি থাকিব, এইযোৰো 1350 টকাত ল'ব পাৰিব, 1350 এইযোৰ কাপোৰ ল'ব পাৰিব, কালাৰটো খুব ধুনীয়া। আৰু এইযোৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই দিছো, বগাত ষ্টেপুল কটনৰ কাপোৰ, এনেধৰণে পিংক সূতাৰ এনেধৰণে কাম কৰা আছে, পিংকত কাম কৰা আছে। আৰু লগতে এইটো হল ইয়াৰে আঁচল, আৰু এইকেইটা হল ইয়াৰে চাইড পাৰি, আৰু এইখন হল ইয়াৰে মেখেলা, এইখন হল ইয়াৰে মেখেলা। আৰু লগতে এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচটো হব হেভি, খুব ধুনীয়া হয়,
এইটো হল ইয়াৰে ব্লাউজৰ পিস পিংক বিনাগৰা আছে এজু কাপোৰ 1550 টকা লব পৰিব 1550 টকা এজু কাপোৰ লব পৰিব কৰবি বৰমেন লিখিছে বিউটিফুল কালেকচন থ্যাংক ইউ মোহন দীপালিয়ে লিখিছে গুড ইভিনিং গুড ইভিনিং আৰু এজোৰ এচি কটনৰ কাপোৰ দেখাই দিছো এজোৰ এচি কটনৰ কাপোৰ দেখাই দিছো লাইভটো সকলোৱে পাৰিলে শ্বেয়াৰ কৰি দিব আৰু এইযোৰ এচি কটনৰ কাপোৰ এইযোৰটো পিংক সূতাৰ পিংকত পিংক এনেকুৱা টাইপৰে হয় কাপোৰযোৰ অলপ এইটো অৱশ্যে পিংক নহয় এইটো পিংকৰ অৰেঞ্জ কালাৰ মোৰ কোৱাটো ভুল হ'ল এইটো অৰেঞ্জ কালাৰ হয় এইখন হ'ল ইয়াৰে মেখেলা আৰু লগতে এইকেইটা হ'ল ইয়াৰে চাইড পাৰি আৰু ব্লাউজৰ পিচ এইযোৰ 1450 টকা লব পাৰিব 1450 এযোৰ কাপোৰ লব পাৰিব আৰু এযোৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই দিছো এযোৰ ষ্টেপুল কটনৰ কাপোৰ খুব ধুনীয়া হয় কালাৰটো আৰু লগতে এইখন এইটো হল আঁচল ইয়াৰে আঁচল আৰু এইকেইটা হল ইয়াৰে চাইড পাৰি চাইড পাৰি কেইটা খুব ধুনীয়াকৈ কৰা হৈছে আৰু লগতে এখন মেখেলা থাকিব আৰু লগতে এইটো হল ইয়াৰে ব্লাউজৰ পাৰি এইযোৰ ষ্টেপুল কটনৰ কাপোৰ 1450 লব পাৰিব 1450 টকাত এইযোৰ কাপোৰ লব পাৰিব আৰু এযোৰ দেখাই দিছো পিয়ৰ চিল্ক মাৰ্ক নুনি পিয়ৰ চিল্ক মাৰ্ক নুনি কাপোৰ এযোৰ দেখাই দিছো খুবেই হেভি হয় কাপোৰযোৰ এইযোৰ পিয়ৰ চিল্ক মাৰ্কৰ নুনি হয় বগা ৰঙত আৰু ৰঙা এনেধৰণে বুটা কৰা আছে গোটেই কাপোৰযোৰ ৰঙা বুটা কৰা আছে চিংগুল মেখেলা দেখাব ঠিক আছে পূৰৱী বৰঠাকুৰে দেখিছে চ' নাইচ কালেকশ্যন লাভ লাইক দি আছো থেংক ইউ টাইম লাইন আৰু গ্ৰুপত শ্বেয়াৰ কৰি থেংক ইউ ববিতা দেৱীয়ে লিখিছে চিম্পল ডিজাইনৰ লাইট কালাৰৰ কেঁচাপাট কটন দেখাবচোন ঠিক আছে দেখাম এইযোৰ পিয়ৰ নুনি কাপোৰ হয় খুব ধুনীয়া হয় ওচৰৰ পৰা দেখাই দিছো খুব হেভি হয় কাপোৰযোৰ আৰু লগতে এইকেইটা চাইড পাৰি এইকেইটা ইয়াৰে চাইড পাৰি হয় খুব ধুনীয়া হয় ভালকৈ দেখাইছো পিয়ৰ কাপোৰ আৰু লগতে ইয়াৰে এখন ইয়াৰে মেখেলা লগতে এখন ইয়াৰে মেখেলা হয় মেখেলাখনো যথেষ্ট হেভি হয় খুব ধুনীয়াকৈ কাম কৰা হৈছে আৰু খুব ধুনীয়াকৈ ফুলবিলাক খুব ধুনীয়াকৈ বচা হৈছে একদম মিহিকৈ কৰা হৈছে আৰু লগতে এইটো ব্লাউজ পিচটো সৰুকৈ পাৰি এটা আছে যিহেতু কাপোৰযোৰ খুবেই হেভি হয় সেইটো কাৰণে আমি ব্লাউজ পিচটো অলপ চিম্পলকৈ কৰাইছো আৰু লগত পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব এইযোৰ 4700ত লব পাৰিব বিৰাট হেভি হয় পিয়ৰ নুনি কাপোৰ হয় 4700ত এইযোৰ কাপোৰ লব পাৰিব নমিতাই লিখিছে হাই ডিয়াৰ গুড ইভিনিং নমিতা টাইম লাইন আৰু গ্ৰুপত শ্বেয়াৰ কৰি দিছো থেংক ইউ বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ এইযোৰ কটন নুনি কাপোৰ দেখাই দিছো কটন নুনি কাপোৰ হয় আৰু লগতে এইটো আঁচল আঁচল থাকিব এইটো ইয়াৰে আঁচল থাকিব আৰু লগতে এইখন হল ইয়াৰে মেখেলা এইখন ইয়াৰে মেখেলা খুব ধুনীয়া হয় কালাৰটো ওচৰৰ পৰা মই দেখাই দিছো মেখেলাখনৰ আৰু লগতে এইটো ইয়াৰে ব্লাউজ পিচৰ হাততো খুব ধুনীয়াকৈ কাম কৰা আছে এইযোৰ 2400ত লব পাৰিব কটন নুনি কাপোৰ হয় লাইট কালাৰ হয় 2400ত লব পাৰিব
এগিটা ইয়ারে সাইড পাড়ি, সাইড পাড়ি গিটা দেখাবলিকে থাকি গৈছে। পূরবী বৰঠে কৈ লিখিছে নাইস কালেকশন, থ্যাংক ইউ। আৰু এযোৰ খুব ধুনীয়া কালাৰত কটন কেঁচাপাত দেখাই আছো, এযোৰ কটন কেঁচাপাতৰ হয়, লাইট য়েল্লো তেনেকৈ এৰী সূতাৰ কাম কৰা হৈছে। এযোৰ কটন কেঁচাপাতৰ কাপোৰ হয়, খুবেই ধুনীয়া হয়, একদম লাইট কালাৰ হয়। আৰু লগতে এইটো হ'ল ইয়াৰে আঁচল, আঁচলটো খুব ধুনীয়াকৈ আছে। আৰু লগতে এইকেইটা হ'ল ইয়াৰে চাইড পাৰি। আৰু এইখন হ'ল ইয়াৰে মেখেলা, এইখন ইয়াৰে মেখেলা, মেখেলাখন ওচৰৰ পৰা দেখাই দিছো খুব ধুনীয়াকৈ। এইখন হ'ল ইয়াৰে মেখেলা। আৰু লগতে এইটো ব্লাউজৰ পিচ, এইটো ব্লাউজৰ পিচ। এযোৰ কেঁচাপাট কটন, এযোৰ কেঁচাপাট কটন 3300 ল'ব পাৰিব, 3300 এই কাপোৰটো ল'ব পাৰিব। মাজনী গগৈ লিখিছে 1200 মানত কাপোৰ দেখাব, 1350 দেখাই দিছো। নবীনতা দেৱী লিখিছে নাইচ কালেকশ্যন, থেংক ইউ। মাজনী গগৈ 1350 দেখাইছো, 1200 দেখা চাই আছো, মই হেণ্ডলুমৰ তেনেকুৱা ইমান কমত নাপায়, তথাপিতো মই চেমি ঘিচা এনেকুৱা ধৰণৰ কাপোৰ আহি যাব। আৰু এযোৰ ষ্টেপল কটনৰ কাপোৰ দেখাই দিছো, এযোৰ ষ্টেপল কটনৰ কাপোৰ হয়, মেৰুন কালাৰ হয়, বিভিন্ন ৰঙৰ ইয়াতে ফুল কৰা আছে। গীতাঞ্জলি বৰা লিখিছে গুড ইভিনিং, গুড ইভিনিং গীতাঞ্জলি। এযোৰ ষ্টেপল কটনৰ কাপোৰ হয়, বেলেগ বেলেগ ধৰণৰ ধুনীয়া ধুনীয়াকৈ গোটা কৰা আছে। আৰু এইটো হ'ল ইয়াৰে আঁচল, এইকেইটা হ'ল ইয়াৰে চাইড পাৰি। আৰু এইখন হ'ল ইয়াৰে মেখেলা, মেখেলাখনো খুব ধুনীয়াকৈ কৰা আছে, মেখেলাখন দেখুৱাই দিছো মই ওচৰৰ পৰা। আৰু লগতে এইটো হ'ল ইয়াৰে ব্লাউজ পিচ। ঠিক আছে মাজনী, মই আকৌ দেখাবলৈ চেষ্টা কৰিম। এযোৰ 1600 টকাত ল'ব পাৰিব, ষ্টেপল কটনৰ কাপোৰ হয়, খুব হেভি হয়, খুব ধুনীয়া হয় কালাৰটো। 1600ত এযোৰ কাপোৰ ল'ব পাৰিব। আৰু এযোৰ মই চেমি ঘিচাত দেখাই দিছো, চেমি ঘিচা হয়, চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, আৰু মেখেলা ব্লাউজটো চিলালেই হ'ল। কালাৰটো পিংক কালাৰ, প্ৰিণ্ট কৰা আছে খুব ধুনীয়াকৈ। এখন ইয়াৰে হ'ল চাদৰ, চেমি ঘিচা হয়, খুব ধুনীয়া হয় কালাৰটো। আৰু ধুনীয়াকৈ বুটা বচা আছে, এইবিলাক প্ৰিণ্ট নহয়, বুটা বচা আছে ধুনীয়াকৈ। এইটো বেক চাইড হয়, গম পাইছে চাগে, এইটো বুটা বচা আছে এনেধৰণে। নমিতা ৰাজখোৱাই লিখিছে চ' বিউটিফুল, থেংক ইউ। আৰু লগতে এইটো গাত এনেধৰণে বুটা আছে, আৰু আঁচলটোত এনেধৰণে প্ৰিণ্ট কৰা আছে, আৰু চাদৰখন দহি কৰা আছে, চাদৰখন খুব ধুনীয়াকৈ দহি কৰা আছে। আৰু এইখন হ'ল ইয়াৰে মেখেলা, মেখেলাখনতো ওপৰত বুটা আছে এনেধৰণে, আৰু প্ৰিণ্ট কৰা আছে তলত এনেধৰণে প্ৰিণ্ট কৰা আছে। আৰু ব্লাউজটো থাকিব,
এনে ধরনে ব্লাউজটো প্রিন্ট করা আছে আর গাত অল্প বুটা করা আছে এজোর 1150 লব পড়ব মাজনী গগৈ কারণে এজোর কাপড় দেখা দিছে এজোর 1150 লব পড়ব আর এজোর কটন নুনির কাপড় দেখা দিছো কালারটো খুবই ধুনিয়া হয় কটন নুনির এজোর কটন নুনি কালারটো খুব ধুনিয়া হয় কটন নুনি কাপড় হয় লগতে এটু ওসর পা দেখাই দিছো এগিটা হল ইয়াতে বুটা বসা আছে খুব ধুনিয়া কই সুমসুমে লিখিছে হেলো বা ভাল নে আপোনাৰ পৰা কাপড় লৈছো ধুনিয়া কাপড় থ্যাংক ইউ সুমসুম পিন্ধি পেলাই ফটো শেয়ার কৰে বহুতে মোৰ পৰা কাপড় লয় আৰু পিন্ধে লাইভৰ পৰাও বহুতে লয় আৰু আহেও মোর বুটিকত আর অনলাইনও বহুতে লয় কিন্তু ফটোবিলাক শেয়ার নকরে খুব বেয়া পাও মই এটো কথা শেয়ার করব লাগে ধুনিয়া ধুনিয়াকে পিন্ধি পেলায় আর এইগিটা হল ইয়ারে সাইড পাড়ি এজোর কটন নুনি কাপড় দেখাই আছো এখন হল ইয়ারে মেখেলা মেখেলাখনও খুব ধুনিয়াকৈ কাম করা হয়েছে আর কটন নুনি আপনাকে গমে পায় ব্লাউজটো কটনের থাকে এটু হল কটনের ব্লাউজ পিস এটা পাড়ি থাকিব এটু 2500 লব পাইব 2500 টাকার এজোর কটন নুনি কাপড় লব পাইব আর এজোর সেমি ঘিসায় খুব ধুনিয়া গ্রে কালার দেখাই দিছো প্রত্যেকজোর কাপড়ে ধুনিয়া লিখিছা থ্যাংক ইউ পূরবী এজোর সেমি ঘিসার কাপড় দেখাই দিছো গ্রে কালারটো আমার সকলোই প্রিয় হয় আর লগতে এনে ধরনের বুটা বসা আছে গাত এনে ধরনের বুটা বসা আছে আর আঁচলটো এনে ধরনের প্রিন্ট করা আছে আঁচলটো এনে ধরনের প্রিন্ট করা আছে আর লগতে দহি করাই আছে এনে ধরনের দহি করা আছে আর লগতে এখন হল ইয়ারে মেখেলা এখন মেখেলা আর এটু হল ইয়ারে ব্লাউজ পিসর লগত বুটাও আছে আর প্রিন্ট করাও আছে 1150 টাকা লব পড়ব 1150 এই কাপড়টো লব পড়ব আর এজোর স্টেবল কটনের কাপড় দেখাই দিছো কালারটো বিরাট ধুনিয়া আর ঘিসার কাম আছে এনে ধরনের এজোর স্টেবল কটনের কাপড় দেখাই দিছো কালারটো খুবই ধুনিয়া হয় আর লগতে এটু হল ইয়ারে আঁচল এটু ইয়ারে আঁচল আর লগতে এখন হল ইয়ারে মেখেলা আৰু লগতে এইকেইটা সাইড পাৰি ব্লাউজৰ পিস কাপোৰটো খুলি পৰা কৰি পিংকি ৰিয়ানে লিখিছে হোৱাইট দেখাব ঠিক আছে দীপালী গগৈ লিখিছে নাইস কালেকশ্যন থেংক ইউ এইযোৰ 1500 লব পাৰিব এইযোৰ ষ্টেপুল কটনৰ কাপোৰ 1500 লব পাৰিব আর এজোর খুব ধুনিয়া কাপড় এরি সুতার কাম আছে ডাইটস হয় খুব ধুনিয়া হয় কালারটো এজোর ডাইটসর কাপড় হয় আর লগতে এজোর কাপড়ত সেলফ বর্ডার খুব ধুনিয়াকৈ সেলফ বর্ডার কাম করা আছে খুব ধুনিয়াকৈ সেলফ বর্ডার খুব ধুনিয়াকৈ করা আছে
আৰু এটো হল ইয়াৰে আঁচল। আঁচলটো ওচৰৰ পৰা ধুনীয়াকে দেখাই দিছো, খুব ধুনীয়া, কালাৰটো খুবেই ধুনীয়া, লগত এৰী সূতাৰ কাম আছে আৰু লগতে সেলফ বৰ্ডাৰ কাপোৰযোৰ সুন্দৰকৈ কৰা হৈছে আৰু লগতে সৰু সৰুকৈ এনেধৰণে বুটা বচা আছে খুব ধুনীয়াকৈ। আৰু লগতে এইখন হল ইয়াৰে মেখেলা, মেখেলাখনো খুব ধুনীয়াকৈ ওপৰৰ দিকে কাম কৰা আছে, মই ওচৰৰ পৰা দেখাই দিছো। এইখন হল ইয়াৰে মেখেলা, আৰু লগতে এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচত এটা পাৰি থাকিব। থেংক ইউ। ডলি শইকীয়াই লিখিছে হাই বা গুড ইভিনিং, শ্বেয়াৰ কৰি দিছো। থেংক ইউ ডলি, তুমি সদায় শ্বেয়াৰ কৰা, বহুত বহুত ধন্যবাদ। আৰু এইখন হল ইয়াৰে মেখেলা, ব্লাউজ পিচটো দেখালো, লগত পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব, 7200 টকাত এযোৰ কাপোৰ ল'ব পাৰিব। সেলফ বৰ্ডাৰ হয়, খুব ধুনীয়া কালাৰ কম্বিনেশ্যন, এৰী সূতাৰ কাম আছে, খুব ধুনীয়া হয় কাপোৰযোৰ, 7200 এযোৰ ল'ব পাৰিব। আৰু এযোৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই দিছো, মেহেন্দি কালাৰত, মেহেন্দি কালাৰত এনেধৰণে দেখাই দিছো কাপোৰযোৰ, খুব ধুনীয়া হয়, বগা মেহেন্দিত বগা আৰু ৰঙা মিনা কৰা আছে কাপোৰযোৰত। এনেধৰণে বগা ফুলত ৰঙা মিনা কৰা আছে কাপোৰযোৰত। আৰু লগতে এইটো আঁচল, ইয়াৰে আঁচলটো এনেধৰণে থাকিব। আৰু লগতে এইখন হল ইয়াৰে মেখেলা, এখন ইয়াৰে মেখেলা, ওচৰৰ পৰা মেখেলাখন দেখুৱাই দিছো, খুব ধুনীয়া হয়। আৰু লগত ব্লাউজ পিচ, চাইড পাৰি, সকলোখিনিটো থাকিবই। এযোৰ কাপোৰ 1500 টকা ল'ব পাৰিব, 1500 এই কাপোৰযোৰ ল'ব পাৰিব, ষ্টেপুল কটনৰ কাপোৰ। পূৰ্ণিমা বৰুৱাই কৈছে কি মেটেৰিয়েল হয় বা, মেটেৰিয়েলবোৰ কৈ আছো। আৰু এযোৰ এচি কটনৰ কাপোৰ দেখাই দিছো, এযোৰ এচি কটনৰ কাপোৰ হয়। আৰু লগতে এইটো আঁচল, খুব ধুনীয়াকৈ আঁচলটোত মিনা কৰা হৈছে। আৰু লগতে এইখন মেখেলা, এইখন হল ইয়াৰে মেখেলা, এইকেইটা হল ইয়াৰে চাইড পাৰি, লগত থাকিব ব্লাউজ পিচ, 1450 এযোৰ কাপোৰ ল'ব পাৰিব, 1450 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। কোনটো আছে নেকি? আৰু এযোৰ ডাইটজ দেখাই দিছো, চিম্পিচ চহৰীয়া লিখিছে হাই বা, কাপোৰবোৰ ভাল লাগিছে, কালাৰবোৰ খুব মৰম লগা, থেংক ইউ। এযোৰ ডাইটজৰ কাপোৰ দেখাই দিছো, এযোৰ কালাৰটো খুবেই ধুনীয়া হয়, কালাৰটো খুব ধুনীয়া হয়, ওচৰৰ পৰা ডুৱেল কালাৰ হয় এযোৰ, আৰু খুব ধুনীয়াকৈ বুটা বচা আছে। এইখিনি হল ইয়াৰে বুটা বচা, আৰু লগতে লতা ডিজাইনৰ এনেকৈ আঁচলটোত আছে। এইটো হল ইয়াৰে আঁচল, আৰু লগতে এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটাটো খুব ধুনীয়াকৈ মিনা কৰা আছে, ওচৰৰ পৰা দেখাই দিছো, চাইড পাৰিকেইটাটো খুব ধুনীয়াকৈ মিনা কৰা আছে। আৰু লগতে এইখন হল ইয়াৰে মেখেলা, এইখন হল ইয়াৰে মেখেলা,
ब्लाउज पीस दु लाइन के बुटा आछे प्योर सिल्क मार्क कार्ड खन थाकिबो 6300 एजु कपुर लाव परिबो 6300 टका एक कपुर जो लाव परिबो আৰু এইযোৰ কটন ননীৰ কাপোৰ দেখাই দিছো কালাৰটো খুব ধুনীয়া হয় কটন ননীৰ এইযোৰ কটন ননীৰ কাপোৰ দেখাই দিছো খুব ধুনীয়া হয় পিংকত পাৰ্পল সূতাৰ এনেধৰণে বুটা কৰা আছে मेखला मेखला खूब धुनिया कोई काम करा हुसे ब्लाउजर पीस এইযোৰ কটন ননী কাপোৰ 2500 লাও পৰিব 2500 টকাৰ এইযোৰ কাপোৰ লাও পৰিব অলপ ৰ গণেশগুৰি ডেলিভাৰী এক মিনিট মই দি আছো মোবাইলটো ফ্লাইট মোড মাৰি দিছো আৰু এইযোৰ পিয়ৰ টছাৰ ঘিচা দেখাই দিছো দিগটো পিয়ৰ টছ হয় পানীটো ঘিচা হয় খুব লাইট ওয়েট হয় কাপড়টো আৰু লগতে ডিজিটেল প্ৰিন্ট কৰা আছে এনে ধৰণে ডিজিটেল প্ৰিন্ট কৰা আছে আৰু সাদৰখনৰ পাৰি নাথাকে এটো সাদৰৰ পাৰি নাথাকে ৱাও কালেকচন লিখিছা নাইস লিখিছা কালৰ কম্বিনেশ্যন বিৰাটে ধুনীয়া থেংক ইউ জাষ্ট ৱাও লিখিছা থেংক ইউ ডলি এইটো ডিজিটেল প্ৰিন্ট কৰা আছে টাছাৰ ঘিচা বুলি কয় দিগটো পিয়ৰ টছ হয় আৰু পানীটো থাকিব পিয়ৰ ঘিচা হয় আৰু তাতে ডিজিটেল প্ৰিন্ট খুব ধুনীয়াকৈ কৰা হৈছে আৰু ইয়াৰে ব্লাউজটো থাকিব কণ্ট্ৰাষ্টত এনেধৰণে ব্লাউজ পিচটো থাকিব আৰু লগতে এখন মেখেলা খুব ধুনীয়াকৈ প্ৰিন্ট কৰা আছে এযোৰ 4500 লাও পাৰিব ডিজিটেল প্ৰিণ্টৰ এযোৰ পিয়ৰ ঘিচা বাই টছ 4500 লাও পাৰিব মই এড্ৰেছটো এক মিনিট দি আছো অলপ ৰখি দেখো না মানে লাইটটো খতম কৰি দেখাই আছো তো অলপ বহ এটাকে চাহ আনিব কৈছোঁ আৰু এইযোৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই দিছো ৰেড কালাৰত খুব ধুনীয়া হয় ষ্টেপুল কটনৰ কাপোৰ আৰু লগতে বিভিন্ন কালাৰৰ এনেধৰণে বুটা বচা আছে আৰু লগত এইটো আছিল হয় আৰু লগতে এখন মেখেলা খুব ধুনীয়াকৈ আহল বহলকৈ কাম কৰা হৈছে পূৰবী বৰঠাকুৰে লিখিছে বহুত ধুনীয়া কালেকশ্যন থেংক ইউ আৰু লগতে এইকেইটা চাইড পাৰি এইকেইটা ইয়াৰে চাইড পাৰি হয় থেংক ইউ এযোৰ কাপোৰ 1600 লাব পাৰিব ষ্টেপুল কটনৰ হেভি ডিজাইনৰ কাপোৰ হয় ৰেড কালাৰৰ 1600 এযোৰ লাব পাৰিব আৰু এযোৰ পিয়ৰ নুনীৰ কাপোৰ দেখাই দিছো ডাইট পিয়ৰ নুনী হয় বহুত ধুনীয়া হয় কালাৰটো লগতে এইকেইটা এইটো হল ইয়াৰে আছিল আৰু লগতে এইকেইটা চাইড পাৰি খুব ধুনীয়াকৈ চাইড পাৰিকেইটা কৰা হৈছে পিয়ৰ ডাইট নুনী হয় যোৰ কাপোৰ আৰু
ইয়াৰে মেখেলা মেখেলাখন খুব ধুনীয়াকৈ কাম কৰা হৈছে, মিনা কৰা আছে, খুব ধুনীয়া হয়, কালাৰটো খুবেই ধুনীয়া হয়। আৰু লগতে এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচত এটা পাৰি আছে, এইটো কাপোৰ 4700ত লব পাৰিব, 4700ত এইটো কাপোৰ লব পাৰিব। আৰু লগত থাকিব পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডটো। আৰু এযোৰ দেখাই দিছো, এযোৰ হল নুনি বাই টছ হয়, চাদৰখন পিয়ৰ নুনি হয়, খুব ধুনীয়া হয়। আৰু লগতে এইটো আঁচল হয়, আঁচলটো খুবেই ধুনীয়া হয়, ওচৰৰ পৰা দেখাই দিছো, এইটো হল ইয়াৰে আঁচল। আৰু এইকেইটা হল ইয়াৰে চাইড পাৰি, কালাৰবোৰ বিৰাট ধুনীয়া লাগিছে, থেংক ইউ। এইকেইটা হল ইয়াৰে চাইড পাৰি, আৰু ইয়াৰে মেখেলাখন হব টছৰ, ইয়াৰে মেখেলাখন হব টছৰ। মই খুলি দেখাই দিছো, মেখেলাখন মাৰ নাই, বিৰাটেই কোমল হয়। এইখন হল ইয়াৰে মেখেলা, এইখন হল ইয়াৰে মেখেলা, আৰু লগতে থাকিব এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচত সৰুকৈ ধুনীয়াকৈ পাৰি এটা থাকিব। এইযোৰ 5500 টকাত লব পাৰিব, 5500ত পিয়ৰ নুনি চাদৰ আৰু মেখেলা টছ, মেখেলা আৰু ব্লাউজটো পিয়ৰ টছৰ হয়, লগতে পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডটো থাকিব, এইযোৰ 5500 টকাত লব পাৰিব। আৰু এযোৰ কটন নুনি কাপোৰ দেখাই দিছো, কটন নুনি কাপোৰ দেখাই দিছো, এইটো হল ইয়াৰে আঁচল। আৰু এইখন হল ইয়াৰে মেখেলা, মেখেলাখনো আহল বহল আৰু খুব ওপৰলৈকে খুব ধুনীয়াকৈ ফুল কৰা আছে। আৰু এইটো হল ইয়াৰে ব্লাউজৰ পিচ, ব্লাউজৰ পিচটোত এটা ব্লাউজৰ পিচটোত এটা পাৰি থাকিব, ব্লাউজৰ পিচটো কটনৰ হব, এইযোৰ কটন নুনি কাপোৰ হয়, 2500ত লব পাৰিব, 2500 টকাত এইযোৰ কাপোৰ লব পাৰিব। আৰু এযোৰ পিয়ৰ নুনিৰ চাদৰ হয়, একেলগে দেখাই দিছো, পিয়ৰ নুনি চাদৰ হয়, আৰু মেখেলাখন থাকিব ডাই টছৰ, মেখেলাখন থাকিব ডাই টছৰ, এইটো হল ইয়াৰে আঁচল। আৰু এইকেইটা হল ইয়াৰে চাইড পাৰি, আৰু এইখন মেখেলা পিয়ৰ টছৰ হয়, ডাই কৰা, খুব ধুনীয়া হয়, কালাৰ কম্বিনেশ্যনটো কণ্ট্ৰাষ্টত আছে, পিয়ৰ টছৰ হয় মেখেলাখন, খুব ধুনীয়া হয়। আৰু লগতে এইটো হল ইয়াৰে ব্লাউজৰ পিচ, এইটো ইয়াৰে ব্লাউজৰ পিচ, লগত পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব, মেখেলাখনৰ কালাৰটোৱে ব্লাউজৰ কালাৰ হব, আৰু চাদৰখন থাকিব এনেকুৱা, আঁচলটো এনেধৰণে থাকিব, খুব ধুনীয়া হয়। এইযোৰ 5800ত লব পাৰিব, লগত পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব, 5800ত এইযোৰ কাপোৰ লব পাৰিব। আৰু এযোৰ একে কাপোৰ দেখাই দিছো, আৰু এযোৰ একে কাপোৰ দেখাই দিছো, পিয়ৰ নুনিৰ হয় এখন চাদৰ, এইটো হল আঁচল, আৰু এইকেইটা হল ইয়াৰে চাইড পাৰি। আৰু এখন হল ইয়াৰে মেখেলা, মেখেলাখনৰ কালাৰটো খুব ধুনীয়া হয়। আৰু লগত থাকিব এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচত এনেধৰণে এটা পাৰি থাকিব, এইযোৰো পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব লগত,
এজোরো 5600 লব পৰিব, 5600 এজো কাপোৰ লব পৰিব। আৰু এইযোৰ পিয়ৰ ডাইটছ দেখাই দিছো, খুব ধুনীয়া হয় কালাৰটো, ডাইটছ হয়, খুব ধুনীয়া কালাৰ হয়। আৰু এইটো হল ইয়াৰে আঁচল, আঁচলটো খুব ধুনীয়াকৈ কৰা হৈছে। আৰু লগতে এইকেইটা হল ইয়াৰে চাইড পাৰি, চাইড পাৰিকেইটা ওচৰৰ পৰা দেখাই দিছো। আৰু লগতে এইখন হল ইয়াৰে মেখেলা, মেখেলাখন ওচৰৰ পৰা দেখাই দিছো, সৰু সৰু ষ্টাৰ বুটা আছে এনেধৰণে খুব ধুনীয়াকৈ। আৰু লগতে এইটো হল ইয়াৰে ব্লাউজ পিচ, ব্লাউজৰ পিছত এনেধৰণে পাৰি এটা থাকিব, ওচৰৰ পৰা ব্লাউজটো দেখাই দিছো। এইযোৰ 6300 লব পাৰিব, 6300 টকাত, অসমৰ ভিতৰত সকলো জেগাত শ্বিপিং ফ্ৰী। লগত পিয়ৰ চিল্কমাৰ্কৰ কাৰ্ডটো থাকিব, পিয়ৰ হয়, ডাইটছ হয়, এইযোৰ 6300 লব পাৰিব। লাষ্ট এইযোৰ লাষ্ট কাপোৰ দেখাই দিছো, কেঁচা পাট কটনৰ হয়। এইযোৰ কেঁচা পাট কটনৰ কাপোৰ দেখাই দিছো, খুব ধুনীয়া হয়, গ্ৰে কালাৰ হয় কাপোৰযোৰ, তাতে পিংক সূতাৰ এনেধৰণে কাম আছে। আৰু লগতে এইটো ইয়াৰে আঁচল হয়, আঁচলটো এনেধৰণে থাকিব। আৰু লগতে এখন মেখেলা লগতে থাকিব, ব্লাউজ পিচ চাইড পাৰি সকলোখিনি আছে কাপোৰযোৰৰ লগত। এইকেইটা ইয়াৰে ব্লাউজ পিচ আৰু চাইড পাৰি। এইযোৰ কেঁচা পাট কটন 3300 লব পাৰিব, 3300 এইযোৰ কাপোৰ লব পাৰিব। আজি সন্ধিয়া লাইভটো মই ইমানতে সামৰিবই লাগিব, সকলোৱে ইমান সময় মোৰ লগত থাকিলে, সেইটো কাৰণে বহুত বহুত ধন্যবাদ। আজিলৈ আহোঁ, শুভৰাত্ৰি।